কোভিডৰ ভয়াবহতাৰ মাজতে ভাল খবৰ। কোভিডৰ দ্বিতীয়টো ঢৌৰ কালত আক্ৰান্তৰ সংখ্যা 5% তলত আজিৰ দিনটোত পজিটিভিটিৰ হাৰ হৈছে 3.68%। আজি কোভিডত আক্ৰান্ত হৈছে 4548 গৰাকী আৰু আজিৰ দিনটোত 123593 গৰাকীৰ কোভিড পৰীক্ষা সম্পন্ন হয়। ক্ৰমাৎ কমিবলৈ ধৰিছে মৃত্যুৰ সংখ্যাও। আজি কোভিডত প্ৰাণ হেৰুৱাইছে 54 গৰাকীয়ে আৰু আজিৰ দিনটোত কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 421 গৰাকী। কোভিডৰ ভয়াবহতাৰ মাজতে আমি আপোনালোকক এই ভাল খবৰ জনাইছো। আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে পজিটিভিটিৰ হাৰ 5% তলত। আজিৰ দিনটোত পজিটিভিটিৰ হাৰ হৈছে 3.68% আৰু আজি কোভিডত আক্ৰান্ত হৈছে 4548 গৰাকী। 123593 গৰাকীৰ কোভিড পৰীক্ষা আজি সম্পন্ন কৰা হয়। ক্ৰমাৎ কমিবলৈ ধৰিছে মৃত্যুৰ সংখ্যাও। আজি কোভিডত প্ৰাণ হেৰুৱাইছে 54 গৰাকীয়ে আৰু আজিৰ দিনটোত কামৰূপ মেট্ৰত আক্ৰান্ত হৈছে 421 গৰাকী।